Hello student call at Notun Midler Punpertobe Hokoluke Swagatum Nesu, A to video or Juriete, Dota Notunko Educational News, Loesu, Protom to University Student Color Karne, Gauhati University Torpora, at a Notunko Notification Jarikrahoise online Porikamor Bikwe. Exunor Prapunhojun Loi, Porikamo Startabo, UG and PG, Hebikweta Notification Logote, Class 10 or 12. Security color carneta news lay issue to video to Hekolu Seba Punbotomi Ajalusinokurim online Porikaji Guhati Bishop with Delor Torpora Hobo, Hebiquet and Notunku notification Jaikura Hose official notification to Guwahati University the two official website asset at Tumaluke Paiseba, Mojas Tumaluke at news to Kihoi, Ketir Pra exam of Hebique, Bitongabe Janabu Sistagrim. To it we say article to Hokolubila Kothalikase, the online of Guwahati Bishop with Delor Porika. Exunor pra, Punhojunolois, Natokutor Porica, Aruditi Hotor Pras, Natokor, Poricabo. Hompono hover to Yadiase, the Guwahati Bisubidelors Natok, or Snatokutor Poricabo online jugi. Eg Boitokor on thought, Bisubidel Cortipico, Grohon Corise, Egur Topurno, Hidanto. Covid 19 or Postitel Poti Loikuraki, Hompurno online, my domere hobo, Poricamo. Jetu Guwahati University Porikamu postponed Kurukahosile to Etiakwahose online Madomere Porikamu Hobo Jar Jar postponed Hoyasile. A Hong Kong to Bisubidalo Kortipoikoi, Ekon Zanoni Zarikurise, E Zanoni Onuri, Snatokutor Moholar, Porikamu Exunot Arombo Hobo, Arupunrojunot, Onto, Poribo. UG and PG Kotakwahose to PG student Hokolor Porikamu Exunot Arombo Hobo, Punrojunot Onto Poribo, Anates Natok Moholar Porikamu, Zun Mahar Dito of Torpra Onosito Hobo. Online মাধ্যমৰ open book system or জৰিয়তে অনুষ্ঠিত হ'ব লগা বিশ্ববিদ্যালয়ৰ অন্তৰ্গত স্নাতক আৰু স্নাতকোত্তৰ মহলাৰ পৰীক্ষা UG and PG-ৰ পৰীক্ষাসমূহ open book system অনলাইনৰ জৰিয়তে হ'ব অনলাইন মাধ্যমৰ পৰীক্ষা সন্দৰ্ভত অতি শীঘ্ৰে বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকৰ তৰফৰ পৰা বিস্তাৰিতভাৱে প্ৰকাশ কৰা হ'ব SOP SOP প্ৰকাশ কৰা হ'ব যে পৰীক্ষাসমূহ কেনেকৈ পতা হ'ব আৰু সকলোবিলাক এসওপিখনত লিখা থাকিব হেবিকে এটা নতুন কই নোটিফিকেশন জারি করা হবো তার পিছত কোয়া হইছে উল্লেখ যে বিশ্ববিদ্যালয়ৰ উপাচার্য প্ৰতাপজ্যোতি খন্দিকৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছিল এখন বৈঠক আৰু বৈঠকৰ উপস্থিত আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ শিক্ষক সংস্থা অসম কলেজ অধ্যক্ষ সংস্থা অসম কলেজ শিক্ষক সংস্থাৰ সভাপতি সম্পাদকসকল আৰু লগতে উপস্থিত আছিল বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক পৰীক্ষা নিয়ন্ত্ৰক শ্ৰেণীসমূহৰ হসে বিশ্ববিদ্যালয় আইন মহাবিদ্যালয়ৰ অধ্যক্ষ Guwahati বিশ্ববিদ্যালয়ৰ পৰীক্ষা অনুষ্ঠিত কৰণক লৈ বিগত কেবাদিন ধৰি অব্যাহত আছিল বিভিন্ন চৰ্চা পৰীক্ষা পিছুৱাই দিয়া অথবা অনলাইন মাধ্যমেৰে অনুষ্ঠিত কৰণৰ বাবে একাংক ছাত্ৰ-ছাত্ৰীয়ে বিশ্ববিদ্যালয় চৌহদত ৰূপায়ণ কৰিছিল প্ৰতিবাদী কাৰ্যসূচী অতিমাৰীৰ সময়ত শিক্ষাৰ্থীক সহায়ৰ বাবে CBSEয়ে মুকলি কৰিছে এটা মোবাইল এপ মোবাইল এপটোৰ নাম হৈছে দোষ্ট ফৰ লাইফ এটা এই এপটোৰ বিষয়ে বিতংভাৱে জানি লোৱা কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰীক্ষা CBSEয়ে কোভিড 19 অতিমাৰীৰ সময়ত ইয়াৰ অধীনৰ বিদ্যালয়সমূহ শিক্ষাৰ্থীসকলৰ মানসিক সামাজিক সুস্থতা উজ্জীৱিত কৰি ৰখাৰ বাবে এটা নতুনকৈ মোবাইল এপ মুকলি কৰিছে মোবাইল এপটোৰ নাম হৈছে দোষ্ট ফৰ লাইফ A app to Nobom Senate Pura, Dadok Senior Hikartir Babe, Prostut Kori Lua Hose, Aru, Obibokole Domer Pura, Counseling Session or Babe, Bibar Koribo, Paribo. App to A, Ekemuite Bissor Bibinon Solot, CBS Odinor Bidalor Hikarti, Aru Obibokolok, Hamori Lobo, Borde, Prohikito Counselor, Oblik Odoikor Dara, Hoptar Humbar, Hukurbar, Aru Budbare, Tinidinko Binamulia Live, Counseling Session Akborabo. এই বছৰ 83 গৰাকী স্বেচ্ছাসেৱক আছে যাৰ ভিতৰত 66 গৰাকী ভাৰতৰ আৰু 17 গৰাকী সৌদি আৰৱ সংযুক্ত আৰৱ এমেৰিটাছ নেপাল ওমান কুইণ্ট জাপান আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ CBSEৰ অধীনৰ বিদ্যালয়ৰ শিক্ষাৰ্থী আৰু অভিভাৱকসকলে তেওঁলোকৰ সুবিধা অনুসৰি এক চাৰ্ট বক্সৰ জৰিয়তে দুটা সময়ৰ ভিতৰত যিকোনো এটা বাছি ল'ব পাৰে সময়বিলাক হৈছে 9:30 বজাৰ পৰা দুপৰীয়া এটা 30 বজালৈ আৰু আনটো হৈছে এটা 30 বজাৰ পৰা বিয়লি 5টা 30 বজালৈ এপটোৱে লগতে শিক্ষাৰ্থীসকলক দাদক শ্ৰেণীৰ পৰৱৰ্তী সময়ৰ পৰামৰ্শমূলক পাঠ্যক্ৰম নিৰ্দেশনাৰ তথ্য মানসিক স্বাস্থ্য সম্পৰ্কীয় টিপছ তথা সুস্থতাৰ দিহা কৰোনাৰ বাবে পৰামৰ্শ আৰু লগতে সংগীত আগবঢ়াব
তো এইবিলাক সেই এপছটোত তোমালোকে পাবা ঠিক আছে কোৱা হৈছে ইয়াত পাঠ্যক্ৰমৰ নিৰ্দেশনাৰ তথ্য মানে চিলেবাছসমূহ তোমালোকে তাত পাই যাবা লগতে মানসিক স্বাস্থ্য সম্পৰ্কীয় কিছুমান টিপছ তথা সুস্থতাৰ দিশ দিহা আৰু কৰ্ণাৰ বাবে কিছুমান পৰামৰ্শ লগতে সংগীত মিউজিকো তোমালোকে তাত পাবা দোষ্ট ফৰ লাইভ এপ গুগল প্লে ষ্টৰত উপলব্ধ আৰু আৰম্ভণিতে যিকোনো এণ্ড্ৰইড মোবাইলত সহজতে ডাউনলোড কৰিব পাৰিব এই এপ্লিকেশ্যনটো চি বি এছ ইয়ে পৰৱৰ্তী সময়ত আন ফোনতো এই সুবিধা সম্প্ৰসাৰণ কৰাৰ ব্যৱস্থা কৰিব তোমালোকে প্লে ষ্টৰত গৈ দোষ্ট ফৰ লাইভ বুলি চাৰ্চ কৰিবা তাতে তোমালোকে ফাৰ্ষ্ট যিটো এপ্লিকেশ্যন দিব পাৰা ইয়াতে তোমালোকে চিম্পলি ক্লিক কৰিবা এইটোৱে হৈছে অফিচিয়েল এপ্লিকেশ্যনটো তোমালোকে ইয়াত দেখিবলৈ পাইছা ডেভেলপাৰ ইয়াত লিখা আছে চি বি এছ ই দিল্লী তো তোমালোকক দুটা অপশ্যন দিয়া হ'ব প্ৰথমটো হৈছে ষ্টুডেণ্ট লগ ইন দ্বিতীয়টো পেৰেণ্ট লগ ইন তো ষ্টুডেণ্টসকলে ইয়াত ষ্টুডেণ্ট লগ ইনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইউজাৰ আই ডি আৰু পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব তাৰ কাৰণে ইয়াত ক্ৰিয়েট এ নিউ একাউণ্ট বুলি অপশ্যনটো আছে তাত চিম্পলি ক্লিক কৰাৰ পাছত মোবাইল নম্বৰটো দিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ 9, 10, or 12 ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত দিব লাগিব তাৰপিছত ভেৰিফাই কৰাৰ পাছত তোমালোকে এই এপ্লিকেশ্যনটো ইউজ কৰিব পাৰিবা ঠিক আছে সো এইটোৱে আছিলে সম্পূৰ্ণ ভিডিঅ'টো আহক তোমালোকে সকলোখিনি কথা ভালদৰে বুজি পালা যদি কিবা বুজি নাই পোৱা তেনেহ'লে তোমালোকে কমেণ্টত জনাব পাৰা ঠিক আছে